নমস্কার বন্ধু বান্ধৱীসকল, আসামিজ ৰেচিপি ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ ৰেচিপিটো হ'ল মিঠা আলুৰ চব্জি। আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া দুটা মিঠা আলু লৈছোঁ, ইয়াক ধুই ল'লোঁ। এতিয়া সৰু সৰুকৈ কাটি ল'ম। মিঠা আলু বিভিন্ন প্ৰকাৰে বনাই খাব পাৰি, চব্জি বনাই খাব পাৰি, আঞ্জাও বনাই খাব পাৰি, পিটিকা বনায়ো খাব পাৰি, পুৰি পেলাই। এয়া এটা কুকাৰ ল'লোঁ, ইয়াত অলপমান পানী দিছোঁ। এতিয়া এনেদৰে মিঠা আলুখিনি বইল কৰি ল'ম। অকণমান নিমখ দিছোঁ। কুকাৰৰ ঢাকোনখন বন্ধ কৰি দিলোঁ আৰু ইয়াক দুটা চিটি অহালৈ ৰাখি দিলোঁ। এয়া বইল হৈ গ'ল। এতিয়া ইয়াৰ বাকলিবিলাক গুচাই ল'ম। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব। এয়া মিঠা আলুখিনি বাকলি গুচাই হৈ গ'ল। এতিয়া ইয়াক এটা বাটিত সৰু সৰুকৈ কাটি ল'ম। ফ্ৰাই কৰিবলৈ সুবিধাজনক হোৱাকৈ কাটিছোঁ। এনেকৈ বইল কৰি লৈ ফ্ৰাই কৰিলে সোনকালে হ'ব, সেইকাৰণে বইল কৰি ল'লোঁ। আৰু বইল কৰি ল'লে ইয়াৰ সোৱাদটো ভাল হয়, ভালকৈ সিজি উঠে, সেইকাৰণে এয়া কাটি হৈ গ'ল। এতিয়া এখন প্লেটত ল'লোঁ নৰসিংহ, পিঁয়াজ, হালধি পাউডাৰ, জলকীয়া পাউডাৰ, জালুকৰ গুড়ি, মিট মছলা, চাট মছলা, নিমখ, চয়াবিন, আদা নহৰু পেষ্ট, কণ বিলাহী, পাঁচফোৰণ, ক'লা জিৰা। এতিয়া পিঁয়াজখিনি মিহি মিহিকৈ কাটি ল'লোঁ। এয়া পিঁয়াজখিনি কাটি লৈছোঁ। এতিয়া কণ বিলাহীকেইটা অকণমান অকণমান কাটি লৈছোঁ, যাতে তেলত দি দিলে ফুটি নাহে, সেইকাৰণে ইয়াৰ গুটিবিলাক মই উলিয়াই দিম। হৈ গ'ল। এতিয়া নৰসিংহৰ পাতখিনি ঠাৰিৰ পৰা আঁতৰাই লৈছোঁ। এতিয়া ইয়াক দুভাগ কৰি কাটি লৈছোঁ। এতিয়া এটা কেৰাহীত তেল দিছোঁ, তেলখিনি ৰঙচুৱা হ'বলৈ দিছোঁ। এতিয়া মিঠা আলুত দিলোঁ নিমখ, চাট মছলা, মিট মছলা, জালুকৰ গুড়ি, জলকীয়া পাউডাৰ, হালধিৰ গুড়ি, আৰু ক'লা জিৰা। এতিয়া এইখিনি ভালদৰে মিলাই ল'ম। এয়া মিলাই ল'লোঁ। এতিয়া কেৰাহীত দিলোঁ পিঁয়াজ। পিঁয়াজখিনি ৰঙচুৱা হোৱালৈকে ভাজি থাকিম। এয়া পিঁয়াজখিনি ফ্ৰাই কৰি আছোঁ। ইয়াত দিলোঁ দুটা তেজপাত। তাত দিলোঁ পাঁচফোৰণ। এতিয়া দিলোঁ চয়াবিন। এইখিনি অকণমান ভাজি ল'ম।
নিয়া এতিয়া দিম কণ বিলাহী এইখিনি আকৌ এবাৰ ভাজি ল'ম এতিয়া এইখিনি মিঠালুখিনি দি দিলোঁ এতিয়া ভালদৰে লৰাই ল'ম নিয়া এইখিনি শুকান শুকান হৈ আছে লাগি যাব নোৱাৰাকৈ ইয়াত অকণমান পানী দিলোঁ পানীখিনি দিলোঁ মছলা থকা বাতিটোত দি লৈ দিছিলোঁ সেইকাৰণে ৰঙচুৱা হ'ল এতিয়া এইখিনি ভালদৰে লৰাই দিলোঁ এতিয়া দিম ইয়াতে নৰসিংহ এতিয়া ঢাকোন লগাই দিছোঁ ভালকৈ সিজিবলৈ এতিয়া ঢাকোনখন উঠাই দিলোঁ ইয়া পানী আছে ইয়াত দিম পিচি লোৱা আদা নহৰুৰ পেষ্টখিনি এতিয়া এইখিনি ভালদৰে লৰাই ল'ম এতিয়া আকৌ এবাৰ ঢাকোন লগাই দিলোঁ হৈ গ'ল এতিয়া চাওক ইয়াৰ পানীটো প্ৰায় নোহোৱা হৈ গৈছে মানে চব্জি ৰেডি হৈছে আৰু বন্ধু বান্ধৱীসকল ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব এয়া চাওক চব্জি ৰেডি হৈ গ'ল এনেদৰে আপোনালোকেও এদিন বনাই খাবচোন ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ